Hello dear students, moi Sisti sir aru tomaloke sai asa Sisti sir's classes. Aji moi class 9 or onuhileni Arthur ketaman onko kori dim. E onko keta korar age agote tomaloke janibo laibo e onuhileni jot ase ki aru e onuhileni tot tar mane janibo loga main bostu hini ki important points of this chapter. Etia tomaloke saba yate ase borgo boli bostu eta ase borgo. Borgo ase, tar bisat ase ayot, tar bisat ase tribus, ami tinita bostu janibo lagibo borgo ki, ayot ki, aru tribus ki, etia toman loka saba. Itu hol borgo. Itu borgo, borgo hobo lagile, yar sariu dal bahu, edala dal bahu, edala dal bahu, edala dal bahu, aru edala dal. Jadi ami ek nombor bahu, dui nombor bahu, bahu buli goi bilako, dui nombor bahu, tini nombor bahu, aru sari nombor bahu, ek nombor bahu. Borgo hobo lagile, borgo hobo lagile, sariudal bahu ki homan hobo lagibo. Tar mane ek nombor bahu, homan dui nombor bahu, homan tini nombor bahu, homan sari nombor bahu. Sariudal bahu homan hobo lagibo. Jadi itu 5 hoy, itu 5 hobo lagibo, itu 5 hobo, itu 5 hobo. Jadi itu 10 hoy, bahu dalor dik. Itu 10 hobo lagibo, itu 10 hobo lagibo, itu 10 hobo lagibo. Ami bahuk ki buli doro, bahuk. Ami L buli kon. Agar je bilak ami angka bilak kori jam, tetia bahu buli. Hoyto korbat lihim, korbat L buli dim, tomaloke jani loba. Itu bahuk L buli kua hoy. Etia sound ya son, ini borgor sari dal bahu ase. Tane borgor definition to tomaloke jana, sari dal rekhai agura homotol khetro ki bole. Borgo bole, ini bahu sari dal ki hobo laibo, homan hobo laibo. Tomaloke jana, ek nomor bahu homan, dui nomor bahu homan, tini nomor bahu, sari nomor bahu. Dik tu ki hobo laibo, ihotor durgo dik. Gote ketare dik ki hobo laibo, homan hobo laibo. Etia, tomaloke iyar eta definition ase itu sabo laibo. Borgor bahu bahu L buli dhara L buli dhariya para X buli dhariya para itu kiyor borgor ami angka bilak korim tare age ge tar mane ami borgor bahu jodi L hoy iyate saba moi centimeter buli dilo centimeter disu borgor bahu L centimeter tetia le borgor kali gimana bo? Borgor kali hobo lagile ki hobo L into L tar mane ki L into L tar mane ki yate likhabe bara tomaloke bahu puron bahu bahu puron bahu tar mane L square yaitu duta L puran ase no, sentimeter duta oleh sentimeter square jadi ku x duta oleh x square L duta oleh L square sentimeter ki square sentimeter sentimeter square ba ki boleh ku hoy ba borgo sentimeter tomar loke jitu bhal po hetu lihiba etu tamane borgor kali uliyaba lagile bahu duta puran koribo laibo L into L, L square, itu. Borgor, aku atas apa? Aku atas iare. Borgor, porihima. Borgor, porihima. Porihima tuh liya barangnya, teman-teman lagi kori balai iba. Yaitu liha L,
বৰ্গৰ বাহু কেইডাল আছে চাৰিডাল চোৱা এডাল দুডাল তিনিডাল চাৰিডাল ইয়াক ফোৰেৰে মাল্টিপ্লাই কৰা হয় ইয়াতে কি হ'ব চেণ্টিমিটাৰ স্কুৱেৰ হ'ব নে চেণ্টিমিটাৰ হ'ব নিশ্চয় চেণ্টিমিটাৰ হ'ব কাৰণ এল এটাহে আছে চেণ্টিমিটাৰ পূৰণটো নাই নহয় চাৰিদেহে পূৰণ আছে বৰ্গৰ পৰিসীমা ফ'ৰ এল চেণ্টিমিটাৰ কালি এল স্কুৱাৰ চেণ্টিমিটাৰ স্কুৱাৰ এইটো মনত ৰাখিবা তাৰমানে ইয়াত দুটা এল পূৰণ হৈছে তোমালোকে ইয়াতে ভাবি পাব পাৰিবা বোলে ইয়াতে এল কিন্তু কি এল এটা আছে এলৰ আগত এটা চাৰি আছে চাৰি এটা সংখ্যা এইটো চাৰিটো এটা ডিজিট কনষ্টেণ্ট হয় এতিয়া এইটো তাৰমানে অসমীয়াত লিখিলে কেনেকৈ লিখিবা তোমালোকে ফ'ৰ ইনটু কি বাও চাৰিডাল বাও এইটো ইয়াতে চেণ্টিমিটাৰ বুলি লিখা এইখিনি হৈছে বৰ্গ বৰ্গৰ কি বেচিক প্ৰাথমিক জ্ঞান বৰ্গৰ বাহু বৰ্গৰ কালি হয় আৰু বৰ্গৰ কি পৰিসীমা এইখিনি কি হৈছে তোমালোকৰ এটা বৰ্গৰ বেচিক যিখিনি আছে এইখিনি এতিয়া তোমালোকে চাবা বৰ্গৰ পিছত আহিল কি আয়াত আয়ত আয়ত আৰু বৰ্গৰ বৰ বিশেষ পাৰ্থক্য নাই অলপে পাৰ্থক্য আছে পাৰ্থক্যটো গ'ল আয়ত হ'ব লাগিলে তাৰ মানে কি ইয়াৰ দৈৰ্ঘ্যটো কি হ'ব লাগিব প্ৰস্থতকৈ কি হ'ব লাগিব বেছি হ'ব লাগিব সেইটোৱে আয়াত ইয়াৰ গোটেইকেইটা সমান আছিলে ইয়াৰ দুটা দুটা সমান হ'ব এইটো আয়াত এইটো এইটো বৰ্গ বুলি দিলোঁ বৰ্গ বৰ্গৰ তোমালোকৰ জ্ঞান হয় এইটো হ'ল আয়ত ইয়াতে নম্বৰ দিব পাৰা দুই নম্বৰটো আয়ত এক নম্বৰটো বৰ্গ তোমালোকে দিয়া এনেকুৱাকৈ এইখিনি আমি জানি থোৱাটো একদম বহুত জৰুৰী এইটো কি আয়ত যদি তোমালোকে এই বেছখিনি ক্লিয়াৰ হৈ যায় ন ইন ফিউচাৰ তোমালোকৰ মানে যিমান পৰীক্ষা আহে সেইবিলাকত ক'তো তোমালোকে অসুবিধা নাপাব যদি মোৰ এই বস্তুখিনি তোমালোকে মনত কৰা আয়ত এইটো কি এইটো এটা বাহু এক নম্বৰ বাহু এইটো হ'ল বাহু এইটো এক নম্বৰ বাহু এইটো কি দুই নম্বৰ বাহু দুই বাহু এইটো কি তিনি বাহু তিনি নম্বৰ নং বুলি আৰু মই দিয়া নাই আৰু ইমান দিব নোৱাৰি এইটো কি চাৰি নম্বৰ বাহু এক নম্বৰ বাহু দুই নম্বৰ বাহু তিনি নম্বৰ বাহু চাৰি নম্বৰ বাহু আয়তৰ ক্ষেত্ৰত সদায় তোমালোকে এটা কথা মনত ৰাখিবা যে ইয়াৰ বিপৰীত দিশৰ বাহু দুটা সদায় সমান হয় তাৰমানে কি এক নম্বৰৰ বাহুটো কাৰ সমান এক নম্বৰ বাহুটো কাৰ সমান দুই নম্বৰৰ বাহুৰ সমান আৰু চৰি এইটো তিনি নম্বৰ বাহু দেই বিপৰীত এক নম্বৰৰ লগত তিনি নম্বৰ আকৌ দুই নম্বৰ বাহু কাৰ সমান চাৰি নম্বৰ চাৰি নম্বৰ বাহু এইটো হ'ল আয়তৰ কাৰণে যদি এইটো যদি ছাপ'জ এইটো যদি পাঁচ হয় আমি এতিয়া চেণ্টিমিটাৰ মিটাৰ একো নকওঁ এইটো যদি পাঁচ একক হয় তেতিয়াহ'লে এইটো কি হ'ব ফাইভ হ'ব পাঁচ এইটো যদি পাঁচ চেণ্টিমিটাৰ হয় এইটো পাঁচ চেণ্টিমিটাৰ হ'ব এইটো দহ হ'লে এইটো দহ হ'ব বিপৰীত ফালটো সদায় সমান আৰু এইটো চাবা এইটো এইটো যদি দহ হয় এইটো কি হ'ব দহ এইটো যিমান হয় সেইটো সিমান হ'ব এইখিনি হ'ল আয়তৰ তোমালোকে জানিবলগীয়া জ্ঞান এতিয়া তোমালোকে চাবা এতিয়া আয়তৰ বাহু আমি ধৰিলোঁ এইখিনি তোমালোকে বুজি পাইছা আয়তৰ বাহু আমি ইয়াতে দুটা বাহু আছে বেলেগ বেলেগ দৈৰ্ঘ্যৰ দুটা বাহু আছে সেইকাৰণে আমি দুটা ধৰিব লাগিব আয়তৰ বাহু এনেকৈ লিখা লিখি পেলাই ইয়াতে কি থাকিব দুটা থাকিব এটা কি থাকিব এটা দিঘ আৰু এটা কি থাকিব প্ৰস্থ দিঘ যিটোৰ দৈৰ্ঘ্যটো বেছি সেইটোক দিঘ বুলি ধৰিম এইটো এইটো কি এইটো হ'ল দিঘ বা দৈৰ্ঘ্য দিঘ এইটো কি প্ৰস্থ এইটো এইটো বাহু প্ৰস্থ আৰু এইটো বাহু কি দৈৰ্ঘ্য এইখিনি তোমালোকে বুজি পাইছা এতিয়া যেনেদৰে আমি বৰ্গৰ কালি উলিয়াইছোঁ আয়তৰ কি কৰিম আমি কালি উলিয়াম যেনেদৰে আমি বৰ্গৰ পৰিসীমা উলিয়াইছোঁ তেনেদৰে আয়তৰ
পরিহিমা আমি কি করিম উলিয়াম তোমালোকে কিন্তু স্ক্রিনশট মারি থৈ দিয়া এটো তোমালোক লাগিব ইয়াতে লিখি দিয়াছন এতিয়া আয়তর কি লিখিম আয়তর কালি বুলি লিখিম যেনেক বর্গর কালি আছিল আয়তর কালি আমি ইয়াতে লিখিম আয়তর কালি কি হ'ব এতিয়া তোমালোকে চোৱা আয়তর কালিটো কি হ'ব কি আছে ইয়াতে আমি কি কৰিছিলো বাহু পূৰণ বাহু কৰিছিলো এল পূৰণ এল কাৰণ সমান আছিল ইয়াতে কি কৰিম এতিয়া ইয়াতেও কৰিম আমি বাহু পূৰণ বাহু কিন্তু বাট একদম সিম্পল বেসিক ইমান ধুনীয়াকৈ মই ক্লিয়ার কৰি দিম তোমালোকে লাইফ টাইম মনত থাকিব বাহু পূৰণ বাহু কালি বাহু পূৰণ বাহু কিন্তু ইয়াতে বাহু কেইটা আছে ইয়াতে বাহু এইটো এটা বাহু আছে এইটো এটা বাহু আছে তাৰ মানে তোমালোকে ইয়াতে লিখা দিক পূৰণ প্রস্থ এইটো এইটো কি আয়তর কালি দিক পূৰণ প্রস্থ ইয়াকে তোমালোকে দৈর্ঘ্যটো যদি এল বুলি ধরা আৰু যদি পথালিটো বি বুলি ধরা ইয়াক এনেকৈ লিখিব লাগিব এলটো কি এলটো হল দৈর্ঘ্য বা দিক তোমালোকে যেনেদৰে লিখা বি হল কি প্রস্থ কাৰ প্রস্থ আয়তর ঠিক আছে একো নাই এইটো সমীকরণত এইটো সূত্রতে বহাই দিয়া বাহু পূরণ বাহু দুটা থাকার কারণে এটা দৈর্ঘ্য দিছো এটা প্রস্থ দিছো এইখিনি তোমালোকৰ নিশ্চয় ক্লিয়ার হৈছে এতিয়া ইয়াৰে আমাৰ পরিসীমাটো উলিয়াব লাগিব আয়তর পরিসীমা পরিসীমা কাৰ পরিসীমা আয়তর পরিসীমা আয়তর পরিসীমাটো কি কৰিবা এতিয়া ইয়াতে আমি দিছিলোঁ ফোর এল দিছিলোঁ ফোর বাহু দিছিলোঁ চাৰিডাল সমান আছিল ইয়াৰ দুডাল সমান আছে ইয়াৰ কেইডাল সমান আছে দুডাল টু দিব লাগিব আমি আগত টু দিম টু দি পেলাই কি কৰিম বাহু যোগ বাহু বাহু যোগ বাহু বাহু যোগ বাহু মানে কি মোক কোৱা তোমালোকে এইটো দৈৰ্ঘ্য যোগ প্ৰস্থ দিক বা দৈর্ঘ্য যোগ প্রস্থ তার মানে কি লিখিব পারি টু ইন্টু এল প্লাস বি এইটো লিখিব পারি আয়তর পরিসীমা নিশ্চয় তোমালোকে বুঝি পাইছা এইখিনি তোমালোকে নিশ্চয় বুঝি পাইছা তাৰপিছত কি থাকিল ত্ৰিভুজৰ ত্ৰিভুজৰটো একদম জটপট একো নাই তাৰমানে একদম ইজি এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা আয়তৰ কি থাকে বাহু বিপৰীত বাহুবিলাক সমান আছে এইটো সমান এইটো এইটো সমান এইটো সেইকাৰণে আমি কি কৰিছোঁ এক নম্বৰৰ লগত তিনি নম্বৰ বাহুটো আমি সমান কৰিছোঁ এক নম্বৰৰ লগত তিনি নম্বৰ সমান দুই নম্বৰৰ লগত চাৰি নম্বৰ সমান এইখিনি তাৰপিছত আয়তৰ বাহু দুডাল বেলেগ বেলেগ মাপৰ থকাৰ কাৰণে এডালক দিক নাম দিছোঁ এডালক কি কৰিছোঁ প্ৰস্থ নাম দিছোঁ কালি উলিয়াবলৈ হ'লে বাহু দুটা পূৰণ কৰিছোঁ আমি পূৰণ কৰিলে কি হ'ল বাহু দুটা যিহেতু বেলেগ বেলেগ দুটা বেলেগ বেলেগ বাহু পূৰণ কৰিছোঁ হয় ইয়াতে দীঘক আমি এল লেন্থ বুলি দিছোঁ আৰু প্ৰস্থ প্ৰস্থক ব্ৰেড বুলি কয় সেইকাৰণে বি বুলি দিলোঁ হয় ইয়াতে দিছোঁ আমি ইয়াতে এইখিনি আমি পালোঁ পৰিসীমাটো হ'লে কি হ'ল পৰিসীমা ইয়াতে কি কৰিছোঁ ফ'ৰ এল আছিলে চাৰিডাল সমান আছিল ইয়াতে দুডাল দুডাল সমান আছে সেইকাৰণে আমি টু দিলোঁ বাহুযোগ বাহু দিলোঁ এতিয়া তাৰমানে দৈৰ্ঘ্য এটা বেলেগ প্ৰস্থ এটা বেলেগ সেনেকুৱা এইটো তাৰপিছত এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা স্ক্ৰীনশ্বট মাৰা বা ভিডিঅ'টো ৰখাই দিয়া তাৰপিছত তোমালোকে এতিয়া চাব লাগিব কি কম এতিয়া তোমালোকে এইখিনি চোৱা ইয়াতে বৰ্গৰ বিষয়ে আমি আলোচনা কৰিলোঁ বৰ্গ কাক বোলে তোমালোকে জানা তাৰে আয়ত কাক বোলে তোমালোকে জানা ইয়াৰ গোটেইখিনি বৰ্গৰ যিটো আমাৰ কালি আছিল সেইটো বৰ্গৰ কালিটো তোমালোকে পাইছা ইয়াতে বৰ্গৰ কালি এল স্কুৱেৰ এই বৰ্গৰ কালি এল স্কুৱেৰ বৰ্গৰ পৰিসীমা ফ'ৰ এল ইউনিটবিলাক চাবা ইয়াতে বৰ্গ চেণ্টিমিটাৰ ইয়াতে চেণ্টিমিটাৰ হয় পৰিসীমা সদায় চেণ্টিমিটাৰ মিটাৰত হ'ব আৰু কালিটো কি হ'ব সদায় স্কুৱেৰত আহিব বৰ্গ মিটাৰ বৰ্গ চেণ্টিমিটাৰ বৰ্গ কিলোমিটাৰ যিমান আহে তাৰপিছত আয়তৰ ক্ষেত্ৰতো তেনেকুৱা আয়তৰ ক্ষেত্ৰতো কেনেকুৱা কালিৰ ক্ষেত্ৰত কি হ'ব ইয়াতে চেণ্টিমিটাৰ স্কুৱেৰ মিটাৰ স্কুৱেৰ আহিব ইউনিটটো স্কুৱেৰ হ'ব বৰ্গ হ'ব পৰিসীমাৰ ক্ষেত্ৰত কিন্তু কেনেকুৱা হ'ব ছিংগল ইউনিট থাকিব চেণ্টিমিটাৰ থাকিলে চেণ্টিমিটাৰ কিলোমিটাৰ মিটাৰ তেনেকুৱা এতিয়া আমি নেক্সট ক্লাছত আজি এতিয়া ক্লাছটো দীঘলীয়া হৈ যাবা তোমালোকৰ আৰু বিৰক্তি পাই যাবা এতিয়া নেক্সট ক্লাছত আমি ত্ৰিভুজৰ বিষয়ে আলোচনা কৰিম আলোচনা কৰি বেছি আৰু আলোচনাটো কৰিমেই এই যে বৰ্গ আৰু আয়াত ৰিলেটেড যিবিলাক আমাৰ অনুশীলনীত অংক আছে
বহুত ইণ্টাৰেষ্টিং অংক হয় সেইবিলাক, সেই অংকবিলাক আমি কৰিম হা। তে আজি এতিয়া তোমালোকৰ নেক্সট ক্লাছটো চাব লাগিব, কিন্তু এইবিলাক কি স্কিপ যদি কৰি যোৱা, তোমালোকে যদি ওপৰে ওপৰে চাই যোৱা, এইবিলাক একো বুজি নাপাবা, তোমালোকে পঢ়াও অথলে যাব, মোৰ কষ্ট কি হ'ব, একো কামত নাহিব, এইটো লাইফ টাইম তোমালোকৰ মনত থাকিব। যিমান ফাৰ্দাৰ তোমালোকে ক্লাছ নাইনৰ পৰা যিমান পঢ়ি যোৱা, এই ফৰ্মুলাবিলাক নহ'লে কিন্তু নহ'ব। যেনেকৈ তোমালোকে চাবা এ প্লাছ বি হোল স্কুৱেৰ, যে তোমালোকে এ প্লাছ বি হোল স্কুৱেৰ এই ফৰ্মুলা, এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ, এই ফৰ্মুলাটো তোমালোকে ক্লাছ এইটত পাইছা, এইটত পাইছা তাৰমানে একদম মৃত্যুৰ আগ মুহূৰ্তলৈকে এই ফৰ্মুলা লাগিব, তাৰমানে এই ফৰ্মুলা লৈয়ে চলিব লাগিব, হয় তেনেকুৱা। এতিয়া আমি আজি এইখিনি কৈ ক্লাছটো সামৰণি মাৰিলোঁ, নেক্সট ক্লাছত আমি ইয়াৰ অংকবিলাক ষ্টেপ বাই ষ্টেপ পঢ়ি গৈ থাকিম, এক নম্বৰৰ পৰা এনেকৈ কৰিম আৰ টু অনুশীলনীৰ। আজি এইখিনি কৈ ক্লাছটো সামৰণি মাৰিলোঁ।